আছিলো কি কথা মই কম আপুনি কিন্তু খং নকৰে নহয় ন নকৰে বাৰু কোৱাচোন কি কথা আজে বাজে কথা কলে ন খং উঠিব হেৰি মানে মাজনি হে হে কথাটো কবলৈ পোৱা নাই আপুনি এবলা চকমা সেল খাই আহিলে হেৰি আপুনি বাৰু কিয় ছোৱালীজনী কথা শুনিব নিবিচাৰে কওকচোন ইমান বেয়া পাই নে তাই তাইতো আপোনাৰ আৰু মোৰে ছোৱালী ন আপুনি এনেকুৱা কিয় কৰে বাৰু কওকচোন আপুনি এনেকুৱা কৰিলে মোক ভাল লাগে জানো তাই কথা নোলাবচোন মোৰ আগত যেতিয়াই ওলোৱা তেতিয়াই মোৰ এই টেমাটো গৰম হৈ যায় নকওঁ দিয়ক তেন্তে আপোনাৰ যদি মাথাটো গৰম হৈ যায় নকওঁ আৰু যাওঁ মই এইজনী যহতে সদায় সদায় ঘৰখনত অশান্তি মানে আজিকালি একদম নিউজ চাবই নোৱাৰে কটা মৰা কটা মৰা উফ এক্সিডেণ্ট উফ ভগৱান দেউতা কাইলৈ মোৰ বাৰ্থডে আছে পাতিবানে কি কি কথা ক'বলৈ আহিছ তোৰ বাৰ্থডে পাতিব লাগে মই নাপাতো বাৰ্থডে গুচি যা মোৰ চকুৰ আগৰ পৰা আজি মোৰ ল'ৰা বাৰ্থডে হোৱা হ'লে কিমান ডাঙৰকৈ পাতিলো হয় মোৰ মুখৰ আগৰ পৰা তোৰ বাৰ্থডে পাতিম মই দৰকাৰ হ'লে টকাখিনি চব মই পাতিত পেলাই দিম তথাপিও তোৰ ওপৰত মই টকা খৰচ নকৰোঁ আজি মোৰ ল'ৰা থকা হ'লে মই ল'ৰা বাৰ্থডে গোটেই গাঁৱৰ মানুহক মাতি আনি ডাঙৰকৈ পাতি খোৱালো হয় অলপ মানুহ শান্তিত জীয়াই থাকিবলৈ নিদিয়ে এই মাক আৰু জীয়েতে নেচাওঁ টিভি চিভি আজিকালি মানুহ পাবলৈ টান হলেও এবাৰ আপুনি চাবচোন পালে লৈ আহিব নহলে ইমান ধুনীয়া ফুলকেইজোপা বেয়া হৈ যাব নহয় হব দিয়া এইজনী কিমান দামী কাপোৰ কোনে আনি দিলে এতিয়া গম পাইছো মোৰ মানি বেগৰ পৰা যে ইমান পইচা হেৰাই থাকে তাৰমানে তুমিয়ে লৈ লৈ গৈ থাকা ন সদায় সদায় যিটো হিচাপত পইচা থওঁ সেইটো হিচাপত মানি বেগত নাথাকে তাৰমানে চুনি ঘৰতে আছে
আজি পৰা তুমি মোৰ পইচাৰ হাত নিদিবা। তাই এই আলটো ফালটো বস্তু কিনিবলৈ মোৰ ওচৰত টকা নাই, বুজিলা? মোৰ টকা গছত লগা নাই। কাইলৈ তাইৰ জন্মদিন, আপুনিতো সেইবোৰ একো ধ্যান নাৰাখে, বাৰ্থডেটোতো নাপাতে। তাই মনটো ভাল লাগিব বুলি ফ্ৰক এটাকে আনি দিছো। মই তোমাক হাজাৰবাৰ কৈ আছো, তাইৰ ওপৰত মই আলটো ফালটো একো টকা খৰচ কৰিবলৈ নাই। বহুত কষ্ট কৰি টকা ঘটিছো, তাইৰ ওপৰত উৰাবলৈ নহয়। মই গুচি যাওঁ ইয়াৰ পৰা, ইয়াত কান্দি দেখাব নালাগে। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ তোমালোকৰ? আমাৰ এই কাহিনীটো কেনেকুৱা লাগিছে বাৰু জনাবচোন। আৰু এই কাহিনীটোৰ আগলৈ কি হয় আপোনালোকে চাবলৈ নাপাহৰিব। কিন্তু যদিহে আমাৰ এই কাহিনীবোৰ আপোনালোকৰ চাই ভাল লাগে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো অল কৰি দিব। তেতিয়াহে আমি দিয়া ভিডিঅ'বোৰ আপোনালোকে পোন প্ৰথমে চাব পাৰিব। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগে। ধন্যবাদ।